কবি হরেকৃষ্ণ ডেকাৰ কবিতা নুকুৱাকৈ। আমি আগতেও কথা পাতিছিল, এখন স্বচ্ছ দেৱাল মাজত আছিল, তাৰ দুফালে দুজন বহিছিলো। আজিও একেবোৰ কথাই পাতিছো। আজি কোৱা কথাবোৰৰ ভিতৰত নুকুৱা কথা কিছুমান আছে, মই জানিলো কেনেকৈ, তুমিতো মোক কোৱাই নাই। তোমাৰ চকুত এখন আইনা, তুমি নিলিখাকৈ তাত লিখিছা, মই নপঢ়াকৈ তাত পঢ়িছো, নোচোৱাকৈ দুয়ো চুইছো। এখন নিসংকোচ আৱৰণ দুৰ্মাধ্যমৰ ডেউকাই অনুকণা এটাৰ বাধা নেওচি আমাৰ মাজত থৈছে। দূৰত্বৰ এক পৰিশাষে স্পৰ্শহীন এই আলিংগন কিমান সহজ কৰিলে চোৱা।